Kwapani no pounte, Jaicai, Amoise, Kanko Guantibaki, Kwapani Jugan Bissari, Etio Porchato Abidon Lafkrana, GMDA, Pohila Marsopra Punor Mukulihobo, Abidon Procria. পানীৰ বাবে মহানগৰ সৃষ্টি হৈছে হাহাকাৰ পৰিবেশৰ কিন্তু তাৰ পিছতো জাইকাই যোগান ধৰিব খোজা পানীৰ বাবে আবেদনৰ পৰা দূৰত মহানগৰবাকী মহানগৰীৰ বিভিন্ন অঞ্চলৰ 12000 ঘৰৰ বাবে মুকলি কৰি দিয়া হৈছিল পানী যোগান ব্যৱস্থা কিন্তু মহানগৰবাকীৰ পৰা আবেদন আহিল মাত্ৰ 5040 খন তাৰ ভিতৰত 4700 ঘৰ মানুহৰ ঘৰত জলবৰ্ডৰ অধীনত পানী সংযোগৰ ব্যৱস্থা কৰিছে জিএমডিএ পানী যোগানৰ ক্ষেত্ৰত এতিয়াও মহানগৰবাকীৰ পৰা নিৰ্দিষ্ট লক্ষ্যৰ আধা অংশকেও কৰা নাই আবেদন 22 December যেতিয়া আমি খুলিছিলু 12000 ঘৰত পানী দিব পাৰা ব্যৱস্থা কৰি এই প্ৰকল্পটো আমি খুব আৰম্ভ কৰিছিলু আৰু তাৰ ভিতৰত আজি লৈ 5400 টা পৰিয়ালে দৰখাস্ত দিছে আৰু তাৰ ভিতৰত 4700 ঘৰত আমি পানী দিবলৈ সক্ষম হৈছো ঘৰে ঘৰে পানী দিয়াৰ লক্ষ্যৰে 1 মাৰ্চৰ পৰা জলবৰ্ডৰ অধীনত পুনৰ গুৱাহাটী বাকীৰ পৰা আবেদন লোৱাৰ ব্যৱস্থা কৰিব জিএমডিএ এবাৰ গান্ধীবস্তি নেহৰু ষ্টেডিয়াম ইসলামপুৰ হাজী মুসাফিৰখানা আশ্ৰম ৰোড বৰা সার্ভিস লাসিত নগৰ আৰু ৰাজগৰৰ পানী যোগানৰ বাবে বিচৰা হৈছে আবেদন বহুত অঞ্চলৰ পৰা বা বহুত ঘৰৰ পৰা এপ্লিকেচনটো আহা নাই তেখেতসকলৰ নিজৰ বৰিং আছে বা জিএমচিৰ পৰা পানী পাই আছে পৰ্যায়ক্ৰমে কিন্তু আমাৰ আগ্ৰহ থাকিব নিবেদন থাকিব যে প্ৰত্যেক ঘৰে ৱাটাৰ কানেকচন ল'ব লাগে তলৰ পৰা পানী এক্সট্ৰেক্ট কৰাটো লাহে লাহে আমি কমাই যাব লাগিব য'ত জাইকাই পানী দিব পাৰিব বা প্ৰকল্পৰ দ্বাৰা আমি য'ত য'ত পানী দিব পাৰিম দ্বিতীয় পৰ্যায়ত 5000 লোকক পানী দিয়াৰ লক্ষ্য হাতত লৈছে জিএমডিএ এই অঞ্চলৰ লোকসকলে জি জে বি এপৰ যোগেদি অনলাইনত কৰিব পাৰিব আবেদন জাইকাৰ ঘৰুৱা পানী সংযোগৰ বাবে আবেদন কৰাসকলে দিব লাগিব 8500 টকাকৈ আৰু প্ৰতি মাহত 1000 লিটাৰ পানীত পৰিশোধ কৰিব লাগিব মাত্ৰ 22 টকাকৈ এক তাৰিখৰ পৰা এপ্লিকেশ্যন লোৱাৰ কাৰণে আমি সাজু হ'ম আৰু জলবৰ্ডে এপ্লিকেশ্যন ল'ব আৰু এপ্লিকেশ্যন অনলাইন দিয়াৰ ব্যৱস্থা আছে মোবাইল এপ এটা আছে তাৰ জৰিয়তে আপোনালোকে এপ্লিকেশ্যন কৰিব পাৰিব কোনো ফিজিকেল এপ্লিকেশ্যন লৈ অফিচত যাব নালাগে এপটোৰ নাম হ'ল জি জে বি গুৱাহাটী জলবৰ্ডৰ অধীনত এই পানীত কোনো লোকে কৰিব নোৱাৰিব বৰিঙৰ ব্যৱস্থা তাৰ বাবে ল'ব লাগিব অনুমতি ইয়াৰ উপৰিও গুৱাহাটীৰ পানী সমস্যাৰ বাবে প্ৰত্যেক দুটা মাহৰ মূৰে মূৰে গুৱাহাটীবাসীৰ পৰা বিচৰা হ'ব আবেদন হিৰকজ্যোতি মালাকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট